तो गाइस आज रातिपुवा भिडियो तो मैं अटर पर स्टार्ट करिसो आरो इटा रातिपुवा अकमान देरी हो गल घपके सदा घपके बजार जब लगे और बजार गई कल मोबाइल तो बनाई अलग प्रेसार मैं टाइम तो अलग कम हो गल तक और प्रेसार दु लगे और अलग बब्लिंग बब्लिंग आ जाए ना यहाँ मूल माति आज इतना राति बजार आसो और रात देखी से आठटा बजाते बजार पूरा भीड़ एकदम और मैं भैयाजी अटत आसोता भैयाजी का नाम क्या है? मेरा नाम मोहम्मद हसन अंसारी। मोहम्मद हसन अंसारी, वाह कितना लंबा नाम है। नाम तो लंबा तो देखे तो अटत इतना आसो बजार मैं मेन बजार जाना तो, हाँ मेन बजार तो देखते रहो आप लोग। हाँ दिन भर का वीडियो कैसा होता है और वीडियो शुरू करने से पहले मेरा यूट्यूब का चैनल रामधेनु ब्लॉग्स में आपको स्वागत करते हैं। ये रहा हमारा बाजार, कभी भी इतना जल्दी नहीं खुलता है लेकिन आजकल एकदम सुबह 7 बजे पूरा बाजार खोल जाता है ना। तो ये बाजार हम लोगों का सुबह होता नहीं कि पूरा सारा बाजार खुल जाता है और 11 बजे बंद। 11 बजे बंद सुनसान। मैं अटत आसो इतना अटत गई पाए अलग कम साम कर लम आज विशेष एक नेदेखा मैं मोबाइल तो बनाए सीधा घर जाम कणी दुहे दिय। Somehow I woke up out in Beverly, fucked up, smelling like that. तो बाजार सा कि मन भीड़ एकदम। Oh, when you Hollywood perfect. Hollywood perfect. तो इमान भीड़ अटो लेके रखी आसो अटो ना पाहे ना पा खाली साव ना एकखन अटो पने सब भीड़ एकदम अटो एखन पाइसु जेने तेने खाली माटीसु डीसी कोले नि जाबो ना डीसी ऑफिस चलो। अरे पार्किंग करिबोले जगा नै राति पय एनका भीड़ आमी फर्स्ट टाइम देखिसु आरो ए कोरोना कारणे एतिया जी अकमान समय खुली दिसे पूरा भीड़ होइसे भीड़र फलत जिमान बागरिबो लागे सब बागरि आसे आरो माने एतिया सब एनका भीड़ राति पय रातिपा बजार पा आहिलु एमात्र आहि पालु आहि गापा धुइ करि इतिया पूरा फ्रेश आरो इतिया पासु जो अलफ काह निसिना होय आसे ओखुद दिसे डक्टरे एतु कफर लय आहिलु सेम मारु माने अलफ काह निसिना स्टार्ट होइसे हेतु कारणे एतु ओखुद लय आइसु एतु ओखुद किबाटा खुवार पासत खुवार पासत माने 10 ml खाइ दिबा आरो लगते हि ड्रइिंग करिबोले एतु पेन्सिल 2B, 5B, 6B आमि दुइटाय ड्रइिंग करिम प्रथम पेन्सिल ड्र स्टार्ट करिम आरो हे कारणे पेन्सिल लय आइछु इयार आगर छबिटो आधुरुवा आइछे हे कारणे पुरा करिबो हि आरो धुनियाके किबा तार बिषयते वाटर कलर आनि वाटर कलरो देखाम एतु पेन्सिल हिकिलम तासो वाटर कलर आनि ओके। तो गाइस आजि रातिपा जेटा बजार पा आहिलु मय बजार पा आहार पिसत बिशेष एकु देखाबोले पारा नाय फटाफट अफिसले आहि गलु अफिसत बहुत काम लाइसे आजि तार पिसत करि मेलि इटा दुपरिया भात खाबोले आहिलु भात खाइहि अकमान माने मेडिकलर माटिते हि अलबा किबि ओखुद सुखुद दिबो हेखिनि लय आहु आरो पासुजकु दिबो लागे कारण तार काहतु भाले हो नाय या हस्पिटल गय आसु आरो हस्पिटल गय लगरिया जन रय आसे गेटर मुखत ताक लग धरिम এখন হইছে আমার হসপিটালৰ গেট আৰু আমাৰ হসপিটালৰ নতুন ৰাস্তা। তো মই এতিয়া হসপিটাল চাওকে এখন হসপিটাল হয় আমাৰ ডিপু মেডিকেল কলেজ হসপিটাল এটো বাউণ্ডৰি এইজন যে দেখিছে এজন মোৰ লগৰ হয় তার ডিঙিৰ মানে সার্ভাইকেল স্পণ্ডেলাইছৰ প্ৰবলেম হৈছে তাকে মই সাবলৈ আইছো আৰু চাই কৰিতে যাও। তো গাইজ মই সন্ধিয়া হল এতিয়া 6:30 বজিলে আহি পালো আৰু আহি প্ৰাচুৰ্যক অলপ ষ্টিম দি আছো এতিয়া এয়া সব গৰম পানী ষ্টিম লৈ আছে সি তাৰপিছতে ইয়াৰ পিছতে মাককো দিম সিহঁতৰ গাকেইটা অকণমান ইমান ভাল নহয় সেইটো কাৰণে মানে ষ্টিম দি আছো ষ্টিম মানে গৰম পানী কৰি তাত নিমপাত দি দিছোঁ এইটো গৰম পানী আৰু নিমপাত দি দিছোঁ প্ৰাচুৰ্য লৈ আছে আৰু অলপ চাহ চাহ বনাই আছো 2-3 বাৰ চাহ গৰম চাহ খালে ভাল মাৰো একে অলপ কাঁহটো বাঢ়িছে সেইটো কাৰণে ঔষধ লৈ আহিছোঁগৈ মই গোটেইখিনি চাই কৰি আছোঁ
মানে সিহঁতৰ সবৰে গা বেয়া। তথাপিও কাইলৈ এবাৰ ভাবিছোঁ, কাইলৈ সিহঁতক আৰ টি পি চি আৰ মানে টেষ্টটো কৰাবলৈ হস্পিটেল লৈ যাম। আৰ টি পি চি আৰ টেষ্টটো কৰাবলৈ ডক্টৰ ছাৰক ফোন কৰিছিলোঁ, কৈছে তোমালোকে কাইলৈ আহি যাবা। তাৰ হৈ গ'ল, এতিয়া মাককো দি দিওঁ, তাক মাস্ক পিন্ধি থাকিব দিছোঁ কফ হোৱাৰ কাৰণে। দেই আৰু ঔষধ দিছোঁ, ঔষধটো খাবা, নাপাহৰিবা একদম। এইটো এতিয়া মাকক দিয়াহোঁ। তো এইপিনে চাহ বহাইছোঁ মাহঁতক দিবলৈ, মা প্ৰাচুৰ্য চবৰ কাৰণে বহাইছোঁ। ইয়াতে অলপ জালুক দিছোঁ, তাৰপিছত নিমখ দিছোঁ, চেনিটো দিছোঁৱেই। এতিয়া মাহঁতক চাহ দি দিওঁ। তো এইটো চাহটো মাক দিয়াহোঁগৈ, এইটো জালুক চাহ ন, এইটো জালুক চাহ একদম নিমখ জালুক দিছোঁ, একদম খাই মস্তি থাক একদম। তো এইটো পানী লৈছোঁ, মাকো নিমপাত কেইটামানৰ হেৰি অলপ ষ্টিম দি দিওঁ। বনাইছোঁ নিমপাত দি পিনে, এইটো গৰম পানী যিটো ভাপ আহিব, ভাপটো শুহিলে বহুত ভাল। এইটো মালৈ উতলি থাকক, তেতিয়ালৈ সিহঁতক ওপৰত চাহ দি আহোঁগৈ। তো ঠাণ্ডাই হ'ব, এতিয়া ফটাফট দি থৈ আহোঁ। চাহ খোৱা, চাহ খাই লোৱা একদম ভালদৰে দেই, কিতাপ পঢ়ি থকা ভালদৰে। এইটো উতলিছে আৰু, উতলা হ'লে আৰু মাক দি থৈ আহিমগৈ। ইমান গৰম, কিবাখন পাই দেচোন গলি যাব একদম, কিবাখন ধৰি ল একদম, মাথাটো ঢাকি পিনে গোন্ধটো লৈ সেই ভৰি মোচা এখনতে দিলোঁ। আৰু ৰাতিপুৱা এইটো ধুনীয়াকৈ ধুই কৰি দিবি, মই আকৌ পানী গৰম কৰিম, আকৌ এবাৰ দিনটো দুবাৰ তিনিবাৰ লৈ থাকিব। অলপ আলু আৰু ডিম সিজাইছোঁ, অলপ জালুক চালুক দি পিনে জ্বলা তৰকাৰী বনাই খুৱাম। আৰু আমাৰ ভাতো ৰেডি হৈ আছে, ভাত বনাই আছোঁ মই। তো মই তলত পূৰা ভাত পানী বনাই কৰি অকণমান ওপৰলৈকে আহিলোঁ, আৰু প্ৰাচুৰ্যই চাওক কি কৰি আছে চাওক। সেইদিনা যে ছবিটো আপোনালোকে কোৱাৰ কাৰণে ড্ৰয়িং কোডটো কমপ্লিট কৰি আছে চাওক, ৱাৱে এক্সিলেণ্ট এক্সিলেণ্ট। ঘূৰাই দিয়াচোন বহীখন অকণমান চাওঁ, মজা কিছা দেই, মজা মজা মজা, ৱাও দেখিছেনে। কালি এইবিলাক পেঞ্চিল আনি দিয়া, কালি আজি আনি দিছিলোঁ ন, আজি ৰাতিপুৱা পেঞ্চিল আঁকি দিলোঁ ছবিটো, ৰাতিপুৱা পৰা ছবি আঁকি আছে, কিতাপ অকণো পঢ়া নাই, পইচা অ'কে। এ ভাত হৈ গ'ল, মই ভাত খাবলৈ তলত মাতিম দেই। তো গাইজ, চবকে ভাত পানী খোৱালোঁ, দিলোঁ, কৰিলোঁ, আৰু এতিয়া আহিছোঁ শুবলৈ। প্ৰাচুৰ্য এইটো দেখিছেনে, প্ৰাচুৰ্য এইটো শুলে, ঘৰত চবেই শুলে, মাহঁতকো খোৱা বোৱা দিলোঁ কৰিলোঁ, এতিয়া ভাগৰ লাগি গ'ল, আহি অলপ আৰাম কৰিছোঁ, তাৰপিছতে অলপ ভিডিঅ' এডিটিং কৰিম কাইলৈ কাৰণে, এড কৰি পিনে তাৰপিছত শুম আৰু। তো আজিৰ দিনটো ভিডিঅ'টো ইমানেই আছিলে, তো কাইলৈ আকৌ এবাৰ পুনৰ আপোনালোকক নতুন এটা দিনত নতুনকৈ এটা ব্লগ বনাই আপোনালোকক দেখা হ'ম। তো আজিলৈ ইয়াতে এৰিছোঁ ভিডিঅ'টো। তো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু লগত থকা ঘণ্টা বেলটো বজাই অল কৰি দিব। তো গুড নাইট, চি ইউ টিল দেন, বাই বাই, জয় আই অসম। বজাৰৰ পৰা আহি ফটাফট কাপোৰ দি আহিবলৈ গৈছিলোঁ, কাপোৰ ধুই আছোঁ এতিয়া।